ঈদৰ মোবাৰক জনাই নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো। ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব আৰু পৰিয়াল তথা বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যিসকলে এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সেইসকলে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ'টো আপলোড দিয়াৰ লগে লগে আপোনালোকে নটিফিকেশ্যনত পাই যায়। ঈদৰ বতৰা চলি আছে, তাৰে লগত সংগতি ৰাখি মই জিকিৰ আৰু জাৰিৰ কিছু তথ্য সংগ্ৰহ কৰি এই ভিডিঅ'টো আগবঢ়াইছো। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমৰ মুছলমানসকলৰ মাজত প্ৰচলিত জিকিৰ আৰু জাৰি গীতসমূহকো লোকগীতৰ অন্তৰ্ভুক্ত কৰিব পাৰি। জিকিৰ শব্দৰ অৰ্থ হ'ল আল্লাহৰ নাম স্মৰণ কৰা, গতিকে জিকিৰ গীত আল্লাহৰ নাম মাহাত্ম্যসূচক গীত। ইছলাম ধৰ্ম সম্পৰ্কীয় সদাচাৰ নীতি আৰু আল্লাহৰ নাম, গৌৰৱ আৰু মাহাত্ম্য এই গীতৰ মাজেদি প্ৰকাশ কৰিছে। প্ৰায়বোৰ জিকিৰ গীতেই আজান পীৰ বা চাহ মিলনৰ নামত প্ৰচলিত যদিও সকলোখিনি তেওঁলোকৰ ৰচনা নহয়। আজান পীৰ খ্ৰীষ্টীয় সপ্তদশ শতিকাৰ শেষৰ চোৱাত অসমত উদ্ভৱ হৈছিল বুলি মোটামুটি ক'ব পাৰি। তেওঁৰ গীতবোৰ মানুহৰ মুখে মুখে বাগৰি আহি কিছু মুঠ সলাইছে আৰু কিছু নতুনকৈ তাত লগ লাগিছে। জাৰিবোৰ মচিয়া বা মহৰমৰ শোক গীত, এইবোৰ মৌখিক গীত। কাৰবালাৰ কৰুণ কাহিনী অৱলম্বন কৰি জাৰি গীতবোৰ ৰচিত। আৰব দেশৰ যি ঐতিহাসিক কাহিনীৰ ভিত্তিত গীতবোৰ ৰচিত হৈছিল সেইবোৰে নিজৰ স্থানীয় ৰূপ হেৰুৱাই হাড়ে হিমজুৰে অসমীয়া ৰূপ লৈছে। হজৰত আলী আৰু ফাতেমা বিবিৰ বিয়া এখন অসমীয়া মুছলমান পৰিয়ালৰ বিয়াত পৰিণত হৈছে। দুই শ্ৰেণীৰ ভাষা, ছন্দ, উপমা আৰু সুৰ অসমীয়া। অৱশ্যে ইছলাম ধৰ্ম সম্পৰ্কীয় কিছুমান ফ্ৰাচী আৰবী শব্দ সোমাইছে। জিকিৰ গীতৰ ৰচনাকাল সম্পৰ্কে এই গীত ফাঁকিত পোৱা যায়। দহশ দুকুৰি নৰিচন হিজিৰি আকৌ পাঁচ বছৰ যায়, চাহ মিলনে এই জিকিৰ কৰিলে কোৰাণ কিতাপত পায়। এই গীত ফাঁকিৰ বিভিন্ন পাঠ পোৱা যায়, কিন্তু দহশ দুকুৰি পাঁচ বা দহশ দুকুৰি বাৰ এই দুয়োটাৰে এটা সম্ভৱতঃ বিশ্বাসযোগ্য। প্ৰত্যেকটো গীত একোটা ঘোষাৰে আৰম্ভ হয়, তাৰ পিছত বৰ্ণনাত্মক অংশ দুলৰি বা পদ। ঠায়ে ঠায়ে দেহ বিচাৰ গীতৰ প্ৰভাৱ বিশেষভাৱে লক্ষ্য কৰা যায়। জিকিৰ এটিৰ নমুনা উদ্ধৃত কৰা হ'ল। এইটো চাৰিযোগে বিচাৰ যে কৰিলোঁ আতম আচিনি নেপায়, চাৰিও যুগৰে চাৰিটা কলিমা চাৰিও কেইমানে লয়। জিকিৰবোৰত বৈষ্ণৱ নাম কীৰ্তনৰ প্ৰভাৱ, মধুৰ সুৰ, ইছলামীয় ধৰ্মতত্ত্ব আৰু অসমীয়া ঘৰুৱা ভাষাৰ মাজত ফ্ৰাচী আৰবী শব্দৰ প্ৰয়োগ লক্ষণীয় বৈশিষ্ট্য। জিকিৰ আৰু জাৰিৰ কিছু তথ্যৰে এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ আৰু ভিডিঅ'টো শেষ কৰাৰ আগত মুছলিম সম্প্ৰদায়ৰ লোকসকললৈ ঈদৰ মোবাৰক জনাইছোঁ। আকৌ পুনৰ অন্য এদিন অন্য এটি ভিডিঅ'লৈ আকৌ লগ পাম। ধন্যবাদ।